হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ ডিঙৰ 2 নং কান্ধুলিমাৰীৰ এটা ভিতৰুৱা অঞ্চলত আৰু মই পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ এখন বাঁহৰ দলঙেৰে এতিয়া যিসকল শিক্ষাৰ্থী আছে ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকে বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে আৰু মোৰ পিছফালে থকা এইখনেই হৈছে বাঁহৰ দলং আৰু এই বাঁহৰ দলংখন ঢিং সমষ্টিবাসী ৰাইজে গাঁঠিৰ ধনেৰে নিৰ্মাণ কৰিছিলে কিন্তু ইয়াৰ যি জনপ্ৰতিনিধি আছে সাংসদ গৌৰৱ গগৈ আৰু বিধায়ক আমিনুল ইছলাম এই দুগৰাকী জনপ্ৰতিনিধি থকাৰ পিছতো তেওঁলোকে কিন্তু উন্নয়নৰ ফালে পিঠি দি আহিছে আৰু আমি ঢিঙৰ 2 নং কান্ধুলিমাৰীৰ পৰা পোনপটীয়াকৈ সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে বিদ্যালয় মহাবিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে এনেদৰে এতিয়া বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে কিন্তু দুগৰাকীকৈ জনপ্ৰতিনিধি থকাৰ পিছতো এই যি সংখ্যালঘু অধ্যুষিত অঞ্চল এই সংখ্যালঘু অধ্যুষিত অঞ্চলৰ ফালে কিন্তু পিঠি দি আহিছে আৰু আমি এটা কথা উল্লেখ কৰিছোঁ যে সাংসদ গৌৰৱ গগৈ আৰু ইয়াৰ যিগৰাকী বিধায়ক আমিনুল ইছলাম তেওঁলোকে সংখ্যালঘু ভোটেৰেই তেওঁলোকে জয়লাভ কৰিবলৈ সক্ষম হৈছিলে কিন্তু এই যিসকল সংখ্যালঘু অধ্যুষিত অঞ্চল এই অঞ্চলসমূহত কিন্তু উন্নয়নৰ ফালে পিঠি দি আহিছে আৰু এই মুহূৰ্ততো দেখিবলৈ পোৱা গৈছে যিখন জৰাজীৰ্ণ বাঁহৰ দলং ৰাইজে গাঁঠিৰ ধনেৰে নিৰ্মাণ কৰা যিখন বাঁহৰ দলং এই বাঁহৰ দলঙেৰে এতিয়া শিক্ষাৰ্থীসকলে বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে আৰু আমি পোনপটীয়াকৈ সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এনেদৰে এতিয়া যিসকল শিক্ষাৰ্থী আছে তেওঁলোকে বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে আৰু বিশেষকৈ নৈপৰীয়া অঞ্চলৰ যি এতিয়া এই বাঁহৰ দলংখনেই একমাত্ৰ ভৰসা স্থল হৈ পৰিছে কাৰণ তেওঁলোকৰ ঢিং চহৰ হওক বা নগাঁও জিলালৈ হওক তেওঁলোকে যাতায়াত কৰিবলৈ অন্য কোনো উপায় নাই মই স্থানীয় ৰাইজ আছে মই তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম কিন্তু এই মুহূৰ্তত মই ইয়াতে শিক্ষকসকল আছে তেওঁলোকে বিদ্যালয়লৈ যাবলৈ আহিছে আৰু যিহেতু এই যিখন বাঁহৰ দলং জৰাজীৰ্ণ বাঁহৰ দলঙেৰে তেওঁলোকে বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে ছাৰ মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কোন বিদ্যালয়ৰ শিক্ষক আৰু কি ক'ব এই যিখন বাঁহৰ দলং মোৰ নাম ৰমেশ বৰদলৈ মোৰ স্কুল মাইজবালি এল পি স্কুল আমি বটদৰা আণ্ডাৰতে বটদৰা এডুকেশ্যন ব্লকৰ আণ্ডাৰত কিন্তু বহুত বছৰ ধৰি আমি এই দলঙৰে অহা যোৱা কৰোঁ কিন্তু আমাৰ আৰু কোনো হেৰিৰ কিবা নাই যে আমি ফেচে হেৰি নাই এইটোৱে আমাৰ সুবিধা আৰু ইয়াৰ নহ'লে আৰু আমাৰ উপায় নাই আপুনি কি ক'ব যে কণ কণ ছাত্ৰ ছাত্ৰীসকল বা বিদ্যালয় মহাবিদ্যালয়ৰ যিসকল শিক্ষাৰ্থী আছে তেওঁলোকে এই বাঁহৰ দলংখনৰ ওপৰেদিয়ে বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে আৰু কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে কিন্তু ইয়াৰ জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই তেনেকৈতো জনপ্ৰতিনিধিয়ে দিয়াই নাই আৰু আমি গতিকে আমি অনুৰোধ কৰিম জনপ্ৰতিনিধিৰ ওপৰত বা আমাৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ ওচৰত যে আমাৰ এই দলংখন যাতে সুবিধা কৰি দিয়ে নহ'লে আমাৰ মানে বাৰিষা দিনত অহা যোৱা কৰিবলৈ মুস্কিল হৈ যায় আৰু সময়ত যদি দলং নাইকিয়া হৈ যায় আমাৰ স্কুলে বন্ধ হৈ যায় হয় আমি এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে বিজেপি নেতৃত্বাধীন চৰকাৰখনে সবকা সাথ সবকা বিকাশ শ্লোগানেৰে যি উন্নয়ন কৰিছে কিন্তু এয়া হৈছে ঢিং সমষ্টিৰ পৰিৱেশ মোৰ পিছফালে থকা যিখন বাঁহৰ দলং দেখিবলৈ পোৱা গৈছে এই বাঁহৰ দলঙেৰে এতিয়া বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে ঢিং সমষ্টিবাসী ৰাইজে কিন্তু সাংসদ গৌৰৱ গগৈ আৰু বিধায়ক আমিনুল ইছলাম এই দুগৰাকী জনপ্ৰতিনিধি কিন্তু সংখ্যালঘু অধ্যুষিত অঞ্চল হোৱাৰ বাবে তেওঁলোকে উন্নয়নৰ ফালে পিঠি দি অহাৰ অভিযোগ উত্থাপিত হৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব যে দেখিবলৈ পোৱা গৈছে নিতৌ শ শ ছাত্ৰ ছাত্ৰীয়ে বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে কিন্তু আপোনালোকৰ বিধায়ক আৰু সাংসদ তেওঁলোকে কিন্তু কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই প্ৰথমে আপোনালোকক আমি ধন্যবাদ জনাইছোঁ আমাৰ যিটো এই দুখ লগা ছবিটো আপোনালোকে যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মানে প্ৰেৰণ কৰিব পাৰি আছে তাৰ কাৰণে ধন্যবাদ দিছোঁ আমাৰ এই জৰাজীৰ্ণ অৱস্থাটো আজি বহু বছৰ ধৰি চলি আছে কিন্তু আমাৰ সৰুই হওক ডাঙৰেই হওক কোনো প্ৰতিনিধিয়ে আমাৰ ৰাইজৰ প্ৰতি কোনো মানে কাণসাৰ নিদিয়ে মাত্ৰ ভোটটো কেনেকৈ নিব লাগে ফুচলাই নিব লাগে সেইটো চলনাহে মানে কোহলত মানে ব্যস্ত হৈ থাকে গতিকে আমাৰ যিকোনো পৰ্যায়ে এনি হওক আমাৰ এই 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 চৰৰ ৰাইজৰ কাৰণে বা শিক্ষাৰ্থীসকলৰ কাৰণে সাধাৰণ খেতিয়কৰ কাৰণে এই দলংটো যিকোনো পৰ্যায়ত নিৰ্মাণ হ'ব লাগে গতিকে আমি অৱশেষত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি এইটো বাৰ্তা প্ৰেৰণ কৰি আছোঁ যাতে তেখেতে আমাৰ প্ৰতি এটা সদয় ভাৱ মানে আমাক দি পেলাই যাতে আমাক উপকৃত কৰে তাৰে আমি কামনা কৰিছোঁ আৰু দেখিবলৈ পোৱা গৈছে এই যিখন পকী কেইটামান পোষ্ট দেখিবলৈ পোৱা গৈছে এয়া হয়তো বিধায়ক গৰাকীৰ নেতৃত্বতে ইয়াতে নিৰ্মাণ কাৰ্য কৰিবৰ কাৰণে পেলোৱা হৈছিলে আচলতে এই কি কি হৈ আছে এয়া এই জৰাজীৰ্ণ দলংটো আজি প্ৰায় 3 বছৰ আগত আমাৰ পঞ্চায়ত প্ৰতিনিধি প্ৰেচিডেণ্ট ৱাৰ্ড মেম্বাৰ অথচ আমাৰ স্থানীয় বিধায়ক তেখেত কিন্তু বৰ্তমান আমাৰ 3টা টাৰ্মৰ ৰানিং বিধায়ক তেখেতসকলে আহি পেলাই ফিটাটো কাটি পেলাই এইটো অলপ মাল বস্তু পেলাই
এই আধারশিলা করে পেলায় তখন মানে পট্টং দিলে। গতি আজি তিন বছরের যদি জরাজীর্ণ অবস্থা তার প্রতি আমার কোনো প্রতিনিধি কোনো পদক্ষেপ লওয়া নাই। গতি আমি সাধারণ রাইজে গাঠি দনেরে বছর দুবার করে দুটা হাঁকু বান্ধিব লাগে, আর তারও কি 15 দিন পুচি পিছি মেরামতি করব লাগে, নহলে ভারত মানে রদত শুকাই পেলায় এইটা আপনার খুলকি পড়ে যায়। গতি এই জরাজীর্ণ যদি দলং তিন বছর দলংটো এই ছবিটো আপনাদের যেহেতু বিজুয়ালত আনিছে, যাতে আমার মুখ্যমন্ত্রী এই বিজুয়াল চাই পেলায় আমার রাইজক যাতে আমাক উপকৃত করে তারে আমি কামনা করছো। মানে ND24 দর্শকসলক পুনের পরিবেশ দেখাবলে বিচারিছো, যখন বাঁহর দলং আছে তার সমীপতে পকী কেটামান পুষ দেখবলে পয়া গেছে। এয়া হয়তো বিধায়ক আমিনুল ইসলামে আসলে দুর্নীতি সংগঠিত করবর এনে ধরনের কাম করেছিল, কিন্তু রাইজে আসলে যুবিধা পাব লাগিছিল সেই সুবিধা আজিলৈকে কিন্তু লাভ নকরিলে। ধিং সমষ্টির পর প্রতিনিধিত্ব করে তেও বিধায়ক হয়ে আসছিল, কিন্তু এতিয়াও তেও বিধায়ক হয়ে আছে যদিও কিন্তু সমষ্টিবাসী রাইজর যেনে ধরনের উন্নয়ন হব লাগিছিল কিন্তু তেনে ধরনের উন্নয়ন হওয়া নাই, তার বিপরীতে দেখবলে পয়া গেছে। এয়া হয়েছে ধিং সমষ্টির, এয়া হয়েছে পরিবেশ, আর এনেদরে এটা বিপদ সংকুল যাত্রা অব্যাহত রাখবলিয়া হয়েছে ধিং সমষ্টিবাসী রাইজে। আর মূর পিছফালে থাকা এইখানে হয়েছে বাঁহর দলং, আর বাঁহর দলংরে রাইজে এটা বিপদ সংকুল যাত্রা অব্যাহত রাখবলিয়া হয়েছে। নিতৌ শ শ শিক্ষার্থী আর মহাবিদ্যালয়ের ছাত্র ছাত্রীয়ে বিপদ সংকুল যাত্রা অব্যাহত রাখবলিয়া হয়েছে, কিন্তু এই ক্ষেত্রে কোনো ধরনের গুরুত্ব নাই সাংসদ আর বিধায়কর, যার বাবে রাইজে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার হস্তক্ষেপ বিচারিছে। আর অতি শীঘ্রে এই যখন জরাজীর্ণ অবস্থা থাকা বাঁহর দলং এখন যাতে মেরামতি করে নির্মাণ করে পকী দলং যাতে নির্মাণ করে রাইজর বাবে যাতায়াতের বাবে সুচল করে তোলে তার বাবে মুখ্যমন্ত্রীগুলাকী কাতরে আহ্বান জানাইছে। আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।